সম্মিলনৰ গৃহমন্ত্ৰী অমিত শাহ মোদী 10 বছৰৰ কাৰ্যকালৰ সাফল্য লগতে স্পষ্ট কৰিলে কা ইলেক্টৰেল বন্ড সন্দৰ্ভত দলৰ স্থিতি অনাগত নিৰ্বাচনত এনডিএ সারি কৰো অধিক আসন পাব বুলি পুনৰবাৰ দাবী অমিত শাহৰ লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ অধিসূচনা জাৰি অসমৰ 5টা সমষ্টিকে ধৰি 17 ৰাজ্যৰ 102টা সমষ্টিৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন 19 এপ্ৰিলত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন হৈছে 27 মাৰ্চ বিজেপি চৰকাৰৰ বিৰুদ্ধে অভিযোগনামা 74টা অভিযোগেৰে মহানগৰী গ্ৰীণউড ৰিজৰ্টত মহা অভিযোগনামা উন্মোচন বিৰোধী ঐক্য মঞ্চৰ কেইবাগৰাকীও নেতাৰ উপস্থিতিত কংগ্ৰেছ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ অভিযোগনামা মুকলি প্ৰথম পৰ্যায়ৰ অধিসূচনা জাৰি হোৱাৰ পাছতো ঘোষণা হোৱা নাই লক্ষীমপুৰৰ কংগ্ৰেছ পাৰ্টীৰ নাম পাল্লা ভাৰী হৈছে উদয় শংকৰ হাজৰিকাৰ এতিয়াও হোৱা নাই আনুষ্ঠানিক বদায়ুত লোমহৰ্ষক ঘটনা দুটাকৈ শিশু গৰ্ভৰোচিতভাৱে ডিঙি কাটি হত্যা দুই নাপিতৰ আৰক্ষীৰ গুলীত নিহত এটা নাপিত আনটো পলায়ন খুবিতলকে জ্বলাই দিলে হত্যাকাৰী চেলুন আক্ৰমণত আহত আন এটি শিশু চিকিৎসাধীন